ভৈকম খা আজি আমি এই ভিডিঅ'টিৰ জৰিয়তে টাই আহোম ভাষাতনো আমাৰ শৰীৰৰ অংগসমূহক কিদৰে নামাকৰণ কৰা হয় বা উচ্চাৰণ কৰা হয় তাকে জানিব পাৰিম শব্দসমূহৰ ভিতৰত মই প্ৰথম শব্দটো লৈছোঁ গোটেই শৰীৰটো আমাক খিং বুলি কয় আমাৰ মূৰটোক ৰু বুলি কয় আৰু চুলিখিনিক ফুম বুলি কয় কাণ কাণখনক পিক বুলি কয় চকুক তা বুলি কয় নাকক দাং বুলি কয় ঠিক তেনেকৈ আমাৰ শৰীৰৰ হাত দুখনক মু বুলি কয় আঙুলিকেইটাক নিউ বুলি কয় আৰু ভৰিকেইটাক টিন বুলি কয় বাহুটোক বা বুলি কয় আমাৰ মুখখনক অৰ্থাৎ মাউথ পাক বুলি কয় আৰু আমাৰ দাঁতকেইটাক ঘিউ বুলি কয় Siêu mèo, đối nội bật.